এয়া চাওক কিমান ধুনীয়া হৈছে। তো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, এয়া ক্ৰিস্পি হৈছে। আজি মই বনাব লৈছোঁ পালক পকৰা। পালক পকৰা মানে হয়তো পালক বুলি ক'লে হয়তো বহুতে গম নাপায়, সেইটো হৈছে পালেং পকৰা। তো তাৰ কাৰণে মই চাউলৰ গুৰি গেছত কেৰাহী এখন পাতি লৈ অলপ চাউলৰ গুড়ি গৰম কৰি লৈছোঁ যাতে পকৰাটো ক্ৰিস্পি হয় খাব কাৰণে। তো তাৰ কাৰণে মই অলপ কেঁচা কেঁচা যিটো গোন্ধ ফৰফৰীয়া হ'বলৈকে মই ভাজি থাকিম। এই ভাত খোৱা চাউলৰ গুড়িখিনি ফৰফৰীয়া নোহোৱালৈকে আমি এক ভাজি থাকিম। পৰিমাণ অনুসৰি আপোনালোকে এইটো মিহলি কৰিব পাৰে। তো ধৰক বেচনতকৈ অলপ কম হ'ব লাগিব যাতে খাবলৈ পকোৰাটো ক্ৰিস্পি হয়। তো তাৰ কাৰণে মই ইয়াত একাপ লৈছোঁ, কিন্তু আপোনালোকে এইটো নিজৰ পৰিমাণ অনুসৰি মিহলাব পাৰে। আপোনালোকে দেখিছে পিঠাখিনি মোৰ ভজা হৈ গৈছে। তো পিঠাখিনি মই এটা পাত্ৰত কাঢ়ি ল'ম। পিঠাখিনি এখন প্লেটত মই কাঢ়ি লৈছোঁ। পালক পকৰাখিনি বনাবৰ কাৰণে মই গেছত এখন সৰু কেৰাহী পাতি লৈছোঁ। কেৰাহীখন গৰম হয় মানে মই পালেংখিনি এতিয়া মই পালেংখিনি ধুই লৈছোঁ। মই বেচন দিয়াৰ পিছতে মই অলপ আজোৱাইন দিছোঁ। বেচন আৰু আজোৱাইন দিয়াৰ পিছত ভাজি লোৱা পিঠা দিছোঁ। আজোৱাইন বেচন আৰু চাউলৰ গুড়িখিনি মিহলাই সোৱাদ অনুসৰি অলপ নিমখ, সোৱাদ অনুসৰি নিমখ তাৰপিছতে পানী দিম। পানীখিনি আমি যাতে একেবাৰে পনীয়া হৈ নাযায়, গাঢ়া হৈ থাকে, তেনেকুৱাকৈ আমি পানী মিহলাম। ভালদৰে মিহলাই ল'লে খাবলৈ অলপ বেছি সোৱাদ হয়। চ' এইখিনি ভালকৈ মিহলি কৰি ল'লোঁ। ইয়াত দেখিছে আপোনালোকে কিমানটো ভালকৈ পানী দিব। আমি ধুই লোৱা পালেংখিনি ইয়াতে মিহলি কৰি দিছোঁ। এনেদৰে মিহলি কৰিম যাতে পালেংখিনিৰ লগত বেচন পিঠাগুড়িখিনি ভালদৰে মিহলি হৈ যায়। তো এয়া আমাৰ ৰেডি হৈ গ'ল। এতিয়া আমি ইয়াক ফ্ৰাই কৰিম। মিঠাতেল দিছোঁ। চ' তেলখিনি গৰম হ'ব দিম। গৰম তেলখিনি গৰম হোৱাৰ পাছতে আমি এখন এখনকৈ এটা এটাকৈ পালক পকৰা বনাই যাম। ইতিমধ্যে আমাৰ তেলখিনি গৰম হৈছে, আমি ইয়াক এটা এটাকৈ আমি পকৰা বনাই যাম। খুবেই সহজ, এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে। এইটো খুবেই সহজ ঘৰুৱা এটা ৰেচিপি। আৰু আপুনি যদি ভাবে যে আৰু অলপ ৰঙা পেলাব বিচাৰোঁ, তেতিয়া অলপ ৰঙা পেলাব বিচাৰে।
এয়া সব কিমান ধুনিয়া হয়েছে। তো আপনাদেরকে এবার ট্রাই করে চাব, এয়া ক্রিস্পি হয়েছে, বড় ধুনিয়া ক্রিস্পি হয়েছে। তো আপনাদেরকে অতি সহজে এই রেসিপি বানাবো পারে।